নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ বিশ্বাসী বন্ধুনতি গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ আপোনালোকে সচৰাচৰ সদায় খাই থকা শাক পাচলিবিধৰ অসমীয়া নামটো হয়তো সকলোৱে জানে যদিহে আপোনাৰ ল'ৰাটোৱে সুধিয়ে যে মা জাতিলাক ইংৰাজীত কি বুলি কোৱা হয় হয়তো আপোনালোকে ক'বলৈ টান পাব এনেকুৱা ধৰণৰ বহুতো শাক পাচলি আছে যাৰ আমি অসমীয়া নামটো জানো ইংৰাজীৰ নামটো নাজানো গতিকে আজিৰ ভিডিঅ'টো বহু গুৰুত্বপূৰ্ণ কাৰণ আজিৰ ভিডিঅ'টো আপোনালোকে বহুতো শাক পাচলিৰ নাম ইংৰাজীত জানিবলৈ পাৰিব গতিকে ভিডিঅ'টো শেষলৈকে চাব আৰু যদিহে আপোনালোকৰ ঘৰত সৰু সৰু কণমানি আছে তেনেহ'লে এইটো ভিডিঅ' নিশ্চয় দেখাব কাৰণ তেওঁলোকৰ স্মৃতিশক্তিৰ লগতে তেওঁলোকৰ নলেজো আহিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিবলৈ নাপাহৰিব দেই আহিছোঁ আজিৰ শাক পাচলিৰ শিতানলৈ কেইবিধমান শাক পাচলিৰ মই অসমীয়া নাম কৈ যাম আৰু লগে লগে ইংৰাজীত কি বুলি কোৱা হয় কৈ যাম চাই যাব প্ৰথম আহিছোঁ শাক জাতীয় শস্য যাক আমি ইংৰাজীত কোৱা হয় লিফি ভেজিটেবলছ লিফি ভেজিটেবলছ মানে হ'ল শাকজাতীয় শস্য যাৰ পাত আছে অ'কে পাত থকাবোৰক লিফি ভেজিটেবল বোলা হয় এতিয়া প্ৰথমতে আমি পাচলিৰ নাম শাকবিধৰ নাম কৈছোঁ পালেং শাক পালেং শাকক ইংৰাজীত কি বুলি কোৱা হয় জানেনে পালেং শাকক ইংৰাজীত কোৱা হয় স্পিনেষ্ট অ'কে কি বুলি কোৱা হয় স্পিনেষ্ট মনত ৰাখিব পালেং শাকক ইংৰাজীত কোৱা হয় স্পিনেষ্ট মনত থাকিব নেক্সট আহিছোঁ মানিমুনি বহুতে হয়তো মানিমুনিৰ চাটনি খাই ভাল পায় হয়নে মানিমুনি কাৰ কাৰ প্ৰিয় মোক কমেণ্টত জনাবচোন যদি আপোনালোকে মানিমুনি খায় মানিমুনিক ইংৰাজীত কোৱা হয় এচিয়েটিক পেনিৱৰ্ড কি বুলি কোৱা হয় এচিয়েটিক পেনি ৱৰ্ড স্পেলিংটো চাই ল'ব মানিমণিক ইংৰাজীত এচিয়েটিক পেনিৱৰ্ড বুলি কোৱা হয় নেক্সট আহিছোঁ পদিনা পদিনাটো আমি সকলোৱে জানো পদিনা ইংৰাজীত কি বুলি কোৱা হয় মিণ্ট বুলি কোৱা হয় হয়তো বহুতেই ৰেচিপিৰ ভিডিঅ' বনায় সেই ৰেচিপিৰ ভিডিঅ'টোত আপোনালোকে হয়তো নাম শুনিছে মিণ্ট অ'কে মিণ্টৰ অসমীয়া হৈছে পদিনা পদিনা ইংৰাজীত মিণ্ট বুলি কোৱা হয় মোৰ ভিডিঅ'টো যদি ভাইটি ভণ্টীসকলে চাই আছে কণমানিসকলে চাই আছে ভিডিঅ'টো শেষলৈকে চাবা তোমালোকৰ লাভলাভ হ'ব কাৰণ তোমালোকে স্কুলত গৈ তোমালোকৰ ছাৰ বাইদেউক সুধিব পাৰিবা নেক্সট আহিছোঁ আমি কলমৌ কলমৌ শাক কোনে কোনে খাই পাইছে কলমৌক ইংৰাজীত কোৱা হয় ৱাটাৰ স্পিনেজ কি বুলি কোৱা হয় ৱাটাৰ স্পিনেজ কাৰণ কলমৌ পানীত পোৱা পানীত পোৱা যায় অ'কে নেক্সট আহিছোঁ বামি ব্ৰামিক ইংৰাজীত বামী বুলিয়ে কোৱা হয় তাৰপিছত আহিছোঁ ধনিয়া বহুতে হয়তো ধনিয়া নাম শুনিছে হয়নে নহয় যদিহে আপোনালোকে বজাৰলৈ গৈছে তেনেহ'লে ধনিয়া ফ্ৰীকেটো খুজি পাইছে নিশ্চয় গতিকে ধনিয়াক ইংৰাজীত কোৱা কোৱা হয় কোৰিয়েণ্ডাৰ কি বুলি কোৱা হয় কোৰিয়েণ্ডাৰ বুলি কোৱা হয় মনত থাকিব গুড নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ মান ধনিয়া মান ধনিয়াক কি বুলি কোৱা হয় লং কোৰিয়ানডাৰ লং কোৰিয়ানডাৰ মানে হ'ল মান ধনিয়া আজিৰ পৰা এই চাৰ্টখন মুগস্ত কৰি লওক বিভিন্ন ধৰণৰ এক্সামতো আহিব পাৰে অ'কে শুকলতি শুকলতি খাই পাইছে নহয় শুকলতিক ইংৰাজীত কোৱা হয় পেট্ৰলি কি বুলি কোৱা হয় পেটছ্ৰলি অ'কে নেক্সট আহিছোঁ মচন্দৰী মচন্দৰী ইংৰাজীত কোৱা হয় হাৰ্ট লিভ কি বুলি কোৱা হয় হাৰ্ট লিভ মচন্দৰী মেথিশাক মেথি গুটি মেথিশাকৰ নাম শুনিছে মেথি মেথি শাকক কোৱা হয় ফেনুগ্ৰীক গ্ৰীণছ কি বুলি কোৱা হয় ফেনুগ্ৰীক গ্ৰীণছ নেক্সট আহিছোঁ নৰসিংহ নৰসিংহ কাৰ কাৰ প্ৰিয় বাৰু মোৰো কিন্তু বহুত প্ৰিয় দেই নৰসিংহক ইংৰাজীত কোৱা হয় কাৰী লিফ্ট কাৰী লিফ্ট অ'কে নেক্সট আহিছোঁ ভেদাইলতা এইয়া আহিলেই নহয় ভেদাইলতাৰ নাম ভেদাইলতাক ইংৰাজীত কোৱা হয় স্কাংক ফাইন কি বুলি কোৱা হয় স্কাংক ফাইন বুলি কোৱা হয় নেক্সট আহিছোঁ পকমৌ পক মৌক ইংৰাজীত কোৱা হয় টম টিলৌ কি বুলি কোৱা হয় টমা টিলো নেক্সট আহিছোঁ সৰিয়হ শাক সৰিয়হ শাক সকলোৱে ভাল পায় সৰিয়হ শাকক কোৱা হয় মাষ্টাৰ্ড প্লেণ্ট অ'কে নেক্সট লাই শাক মই আপোনালোকক কৈছিলেই যে লাই শাকক ইংৰাজীত কি বুলি কোৱা হয় লাই শাকক ইংৰাজীত কোৱা হয় মাষ্টাৰ্ড গ্ৰীণ বুলি কোৱা হয় কি বুলি কোৱা হয় মাষ্টাৰ্ড গ্ৰীণ তাৰপিছত আহিছোঁ খুতুৰা শাক খুতুৰা শাকক ইংৰাজীত কি বুলি কোৱা হয় খুতুৰা শাকক ইংৰাজীত কোৱা হয় গ্ৰীণ অমৰনাথ গ্ৰীণ অমৰনাথ বুলিলে আপোনালোকে অসমীয়াত জানিব সেইবিধ হৈছে খুতুৰা শাক নেক্সট আহিছোঁ মৰিচা মৰিচাক ইংৰাজীত কোৱা হয় ইণ্ডিয়ান স্পেনেষ্ট কি বুলি কোৱা হয় ইণ্ডিয়ান স্পেনেষ্ট চুকা শাক চুকা শাক মোৰ বহুত প্ৰিয় গৰমৰ দিনত খাই বহুত ভাল লাগে চুকা শাকক ইংৰাজীত কোৱা হয় চৰেল কি বুলি কোৱা হয় চৰেল তাৰপিছত বাবৰি মাটিকা দৰি লফা জিলমিল একেলগে এইকেইটাক কোৱা হয় হোৱাইট গছ ফুট হোৱাইট গুজফুট বুলি কোৱা হয় তাৰপিছত আহিছোঁ টেঙামৰা এইবিধ শাক ভাল লাগে টেঙামৰাক কোৱা হয় ৰছিয়েলী তিতামৰা তিতামৰাক কোৱা হয় জোথ প্লেন বুলি কোৱা হয় তাৰপিছত পূৰ্ণ নভা পূৰ্ণ নভাক কোৱা হয় টাৰবাইন টাৰবাইন নাম শুনিছে নহয় পূৰ্ণ নভা যিবিধ শাক সেইবিধক টাৰবাইন বুলি কোৱা হয় তাৰপিছত ঢেকীয়া এই ঢেকীয়া বিশেষকৈ গাঁৱত বহুত প্ৰচলিত গুৱাহাটীতো মানুহে ঢেঁকীয়া খাই বহুতে গাঁৱৰ পৰা গুৱাহাটীলৈ ঢেকীয়া লৈ যায় বহুত দামত তাতে বিক্ৰী কৰে এতিয়া ঢেকীয়াক ইংৰাজীত কি কোৱা হয় ফাৰ্ণ বুলি কোৱা হয় ফাৰ্ণ এফ ই আৰ এন ফাৰ্ণ অ'কে যিসকলে আজি প্ৰথমবাৰ শুনিছে এই ভিডিঅ'টো বহুত দৰকাৰী বুলি ভাবিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব বিশ্বাসী বোলো আপোনালোকে এনেকুৱা ধৰণৰ বহুতো দৰকাৰী লাগে ভিডিঅ'সমূহ পাই থাকিব নেক্সট আহিছোঁ মটৰ শাক মটৰ শাকক ইংৰাজীত কি বুলি কোৱা হয় পি গ্ৰীণছ বুলি কোৱা হয় তাৰপিছত মচুৰ শাক মচুৰ শাকক ইংৰাজীত কোৱা হয় লেণ্টিল গ্ৰীণছ অ'কে কচুথুৰি কচু থুৰি কোনে কোনে খাই ভাল পায় কচুথুৰিক ইংৰাজীত কোৱা হয় তাৰ ষ্ট্ৰেম অ'কে নিমপাত নিমপাতক ইংৰাজীত কোৱা হয় মাৰ্গছা লিফ্ট সেই বুলি কোৱা হয় মাৰ্গছা লিফ্ট তাৰপিছত ভিংগৰাচ ভিংগৰাচক ইংৰাজীত কি বুলি কোৱা হয় ফেলচি ডেজি বুলি কোৱা হয় অ'কে এইবাৰ আহিছোঁ পাচলি জাতীয় শস্য নন লিফি ভেজিটেবল যাৰ পাত নাই অ'কে পাত নথকা কিছুমান ভেজিটেবল যাক আমি ওলকবি ওলকবি মই বহুত বেয়া পাওঁ দেই ওলকবি কোনে কোনে খাই ভাল পায় নাজানো কিন্তু মই বহুত বেয়া পাওঁ ওলকবিক ইংৰাজীত কোৱা হয় কল ৰুবি অ'কে কল ৰুবি কাঠ আলু কাঠ আলু মোৰ ভাল পাওঁ কাঠ আলু হৈছে য়াম ইংৰাজীত কি বুলি কোৱা হয় য়াম বুলি কোৱা হয় কচু কচু খাই ভাল পাওঁ কচুক ইংৰাজীত কোৱা হয় তাৰ বা কলক এছিয়া কলক এছিয়া বুলি কোৱা হয় কলডিল কলডিলটো বহুত প্ৰিয় কলডিল সকলোৱে খাই ভাল পায় কলডিলক কোৱা হয় বানানা ফ্লাৱাৰ বানানা ফ্লাৱাৰ মানে হৈছে কলডিল কাচকল কাচকলক কি বুলি কোৱা হয় ইংৰাজীত কাৰী বানানা বা প্লেন টেন গ্ৰীণ বুলি কোৱা হয় তাৰপিছত আহিছোঁ বেলেগ নাই পটল পটল মই ভাল পাওঁ পটলকো ইংৰাজীত কোৱা হয় পইণ্টেড গ্ৰাউড বা পাৰৱেল পইণ্টেড গ্ৰাউড বা পাৰুৱেল বুলি কোৱা হয় ফুল ফুল খাই ভাল পাওঁ আমি সকলোৱে ফুলক কোৱা হয় ৰিচ গ্ৰাউণ্ড ইংৰাজীত কি বুলি কোৱা হয় ফুলক ৰিচ গ্ৰাউণ্ড আপোনালোকে যদি শাক পাচলি কিনিবলৈ যায় তেনেহ'লে বাহিৰা ঠাইত গ'লে আপোনালোকে এইবিধ এইবোৰ নাম বহুত ইম্পৰ্টেণ্ট হ'ব কাৰণ বাহিৰত আপোনালোকে অসমীয়া চব্জিৰ নাম ক'লে হয়তো তেওঁলোকে বুজি নাপাব তেনেহ'লে ইংৰাজী নামবোৰ ভালকৈ চাই ল'ব ফুলক কোৱা হয় ৰিচ গ্ৰাউণ্ড জিকাক কোৱা হয় ৰিচ লোফা জিকাক কি বুলি কোৱা হয় ৰিচ লোফা বুলি কোৱা হয় ধুন্দুলি ধুন্দুলিক ইংৰাজীত কি কোৱা হয় স্নেক গ্ৰা গাৰ্ড বুলি কোৱা হয় স্নেক গাৰ্ড জাতিলাও জাতিলাওক মই আপোনাক কৈছিলোঁ যে ইংৰাজীত কি বুলি কোৱা হয় বটল গ্ৰাৰ গাৰ্ড বুলি কোৱা হয় বটল গাৰ্ড কোমোৰা কোমোৰা কোমোৰাক কি বুলি কোৱা হয় হোৱাইট গাৰ্ড বুলি কোৱা হয় তিতাকেৰেলা বিটাৰ গাৰ্ড বুলি কোৱা হয় তিতাকেৰেলাক ভাটকেৰেলা টেচলা গাৰ্ড বুলি কোৱা হয় ভাতকেৰেলাক কুন্দুলি লিভি গাৰ্ড বুলি কোৱা হয় ভেণ্ডি ভেন্দি সকলোৱে খাই ভাল পায় ভেন্দিৰ নাম দুটা নাম এটা নাম সকলোৱে জানে লেডিজ ফিংগাৰ বুলি ভেন্দীক কোৱা হয় ইংৰাজীত আৰু এটা হৈছে অঁকৰা ভেন্দীক ইংৰাজী দুটা নামেৰে জনাজাত এটা হৈছে লেডিজ ফিংগাৰ আৰু এটা হৈছে অঁকৰা কণ বিলাহী যিবিলাক সৰু সৰু বিলাহী সেইবিলাক বিলাহীক কোৱা হয় কাৰেণ্ট টমেট' ছাল গোম ছাল গোপ কোৱা হয় টাৰ্ণ টাৰ্ণিপ বুলি কোৱা হয় ছালগুমক ইংৰাজী অ'কে বুজি পাইছেই নহয় বেঙেনা বেঙেনাসকলে খাই ভাল পায় বেঙেনাৰ দুটা নাম আছে এটা হ'ল গ্ৰীণ জেল আৰু দুটা হ'ল এগ প্লেন বুলি কোৱা হয় চৰ্জিনা চজীনাক ইংৰাজীত কি বুলি কোৱা হয় বাৰু য়েছ ডাৰ্ম ষ্টিক ডাৰ্ম ষ্টিক বুলি কোৱা হয় চৰ্জনাক এতিয়া বহুতে সোধে ঔটেঙাৰ নাম ঔটেঙাক ইংৰাজীত কি বুলি কোৱা হয় কৈ দিছোঁ শুনক ঔটেঙাত ইংৰাজীক কোৱা হয় এলিফেণ্ট এপল অ'কে এলিফেণ্ট এপল মানে হৈছে ঔটেঙা গৰমত ঔটেঙা খাই বহুত ভাল পাওঁ মই নেক্সট আহিছে থেকেৰা থেকেৰা টেঙা থেকেৰা টেঙাক কোৱা হয় মেংগ'ষ্টিন কি বুলি কোৱা হয় মেংগষ্টিন বেতগছ বেতগছক কি কোৱা হয় ৰতন চুট বুলি কোৱা হয় ৰতন চুট বাঁহগছ বাঁহ গছক কি কোৱা হয় বাম্বুচুট বাম্বুচুত সকলোৱে খাই ভাল পায় বাম্বুচুত নাম বাঁহ গছৰ নামটো সকলোৱে জানে ভোট জলকীয়া ভোট জলকীয়া আমি কিছুমান ঠাইত অগুন জ্বলা বুলিও কওঁ হয়নে এতিয়া ভোট জলকীয়াক খোচ পেপাৰ বুলি কোৱা হয় ইংৰাজীত কি বুলি কয় খোচ পেপাৰ নগা জলকীয়া বা কেপচিকাম কেপচিকামক ইংৰাজীত কি বুলি কোৱা হয় বেল পেপাৰ বহুতে কেপচিকামটো ইংলিছ ল'ম বুলিয়ে ভাবে কিন্তু অথচ আৰু এটা নাম আছে বেল পেপাৰ বুলি কোৱা হয় অ'কে এইবাৰ আহিছোঁ মাহ যেতিয়া শস্য বিনছ এণ্ড পালছ অ'কে মচুৰ মাহ মচুৰ মাহক ইংৰাজীত কি বুলি কোৱা হয় লেনটিল বুলি কোৱা হয় মটৰ মাহক ইংৰাজীত কি বুলি কোৱা হয় পিয়াজ বুলি কোৱা হয় ধোঁৱা মগুক ইংৰাজীত কি বুলি কোৱা হয় হোৱাইট লেন টিল বুলি কোৱা হয় মাটিমাহক ইংৰাজীত কি বুলি কোৱা হয় উৰাট বিন বুলি কোৱা হয় ঠিক তেনেকৈ মগু মাহক ইংৰাজীত কি বুলি কোৱা হয় মোম বীন বুলি কোৱা হয় ৰহৰ মাহক ইংৰাজীত কি বুলি কোৱা হয় পিজন পি বুলি কোৱা হয় বুট মাহক ইংৰাজীত কি বুলি কোৱা হয় চিক পি বুলি কোৱা হয় ফ্ৰেছ বীণক কি বুলি কোৱা হয় গ্ৰীণ বীণ বুলি কোৱা হয় ডাং বডিক ইংৰাজীত কি বুলি কোৱা হয় ইয়াত ৰং বীন বা কাউ পীজ বুলি কোৱা হয় ৰাজমাহক ইংৰাজীত কি বুলি কোৱা হয় ৰাজমাহ সকলোৱে খাই ভাল পায় ৰাজমাহ মোৰ বহুত প্ৰিয় কমন বীন বুলি কোৱা হয় ৰাজমাহক লেচেৰা মাহক কি বুলি কোৱা হয় ব্লেক আইট পি বুলি কোৱা হয় উৰহীক ইংৰাজীত কি বুলি কোৱা হয় ইণ্ডিয়ান বিন বা বাটাৰ বিল বুলি কোৱা হয় এইবাৰ আহিছোঁ মছলাজাতীয় শস্য আদাক ইংৰাজীত কি বুলি কোৱা হয় আমি সকলোৱে জানো জিংগাৰ নহৰুক ইংৰাজীত কি বুলি কোৱা হয় গাৰ্লিক জিৰাক ইংৰাজীত কি বুলি কোৱা হয় কিউমিন কালজিৰাক ইংৰাজীত কি বুলি কোৱা হয় ব্লেক কিউমিন মনত থাকিব জালুকক ইংৰাজীত কি কোৱা হয় ব্লেক পেপাৰ হালধিক ইংৰাজীত কি কোৱা হয় টাৰ্মেৰিক হালধিক কি কি কোৱা হয় তাৰমেৰিক এটা গান আছে নহয় ভিকতাৰ মেৰিক নেহিকচমেটিক ভিকতাৰমেৰিক গানো শুনিছে নহয় ধনিয়া ধোনিয়াক ইংৰাজীত কি কোৱা হয় পৰিণ্ডাৰ চিট বুলি কোৱা হয় ডালচনিক ইংৰাজীত কি কোৱা হয় চিন্নে মন বুলি কোৱা হয় ইলাচিক ইংৰাজীত কি বুলি কোৱা হয় কেয়াৰ দাম বুলি কোৱা হয় লঙক ইংৰাজীত কি বুলি কোৱা হয় ক্লব বুলি কোৱা হয় মেথি গুটিক ইংৰাজীত কি বুলি কোৱা হয় সেনু গ্ৰীক চিট বুলি কোৱা হয় বগা সৰিয়ক ইংৰাজীত কি কোৱা হয় মা হোৱাইট মাষ্টাৰ্ড চেপ বুলি কোৱা হয় চব গোটেই ইংৰাজীত কি বুলি কোৱা হয় এন এছ চিট বুলি কোৱা হয় তেজপাত সকলোৱে খাই ভাল পায় তেজপাতক ইংৰাজীত কি বুলি কোৱা হয় মালাৱাৰ লিপ বুলি কোৱা হয় ত' বন্ধু বান্ধৱীসকল এয়া আছিল আজি মুঠ শাক পাচলিৰ কেইবিধমানৰ ইংৰাজীত নাম আশা কৰোঁ সকলোৱে চাই ভাল পালে দহৰ ভিতৰত কেই নম্বৰ দিব এই ভিডিঅ'টোত আপোনালোকক কমেণ্ট কৰি জনাবলৈ নাপাৰিব যদি ভিডিঅ'টো উপযোগী বুলি ভাবিছে লাইক কমেণ্ট চোৱাৰ লগতে আমাৰ বিশ্বাসী বন্ধু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাৰিব আজিলৈ মানে অন্য এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে জয় হিন্দ জয় অসম